মোৰ পছন্দ অপছন্দ সকলোবোৰ মই ৰঞ্জনৰ দৃষ্টিৰে চাওঁ। ৰঞ্জনৰ সেই সূত্ৰেই মই তেক ভাল পাওঁ। কিন্তু তাতো মোৰ এটা স্বাৰ্থ আছে। দেখনিয়াৰ ছোৱালী পাই সি পলুৱাই নি ঘৰ পাতিলেগৈ। মোৰ বোধৰে এইবোৰ সব তাৰ কাম। তাৰ ওপৰত থানাত এখন এজাহাৰ দিব লাগে। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।